পিল প্ৰধানমন্ত্ৰীৰ প্ৰাণ। এটা ভয়ানক আক্ৰমণ, আৰু এই ভয়ানক আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিল প্ৰধানমন্ত্ৰী। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। হয়, প্ৰধানমন্ত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে কথমপি। ক্ষেপণাস্ত্ৰ আক্ৰমণ, এটা ভয়ংকৰ ক্ষেপণাস্ত্ৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰিছে প্ৰধানমন্ত্ৰীৰ প্ৰাণ। এটা বেলিষ্টিক মিছাইলেৰে টাৰ্গেট কৰি লোৱা হৈছিল প্ৰধানমন্ত্ৰীক। ক'ব বিচাৰিছোঁ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ কথা। সমগ্ৰ মধ্যপ্ৰাচ্যত তীব্ৰ উত্তেজনা, একেলগে তিনিখন দেশত আক্ৰমণ কৰি সমগ্ৰ বিশ্বকে চমকিত কৰি তুলিছে ইজৰাইলে। পেলেষ্টাইন, লেবানন আৰু শেহতীয়াকৈ ইয়েমেন, মধ্যপ্ৰাচ্যৰ তিনিখনকৈ দেশত একেলগে আক্ৰমণ চলাই গৈছে ইজৰাইলে। আৰু এনেদৰে ইজৰাইলে এটাৰ পিছত আনটো ভয়ানক আক্ৰমণ সংঘটিত কৰিছে। আৰু শেহতীয়াকৈ ইয়েমেনৰ ওপৰত যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছে তাৰ অন্যতম কাৰণে হৈছে প্ৰধানমন্ত্ৰীক টাৰ্গেট কৰি লৈছে। মিছাইল আক্ৰমণ কৰা হৈছে, বেলিষ্টিক মিছাইল নিক্ষেপ কৰা হৈছে প্ৰধানমন্ত্ৰীলৈ টাৰ্গেট কৰি। ইতিমধ্যে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে বাৰে বাৰে সকীয়াই আহিছে যে ইজৰাইলক জোকাই লোৱা কোনো শক্তিয়েই লুকাই থাকিব নোৱাৰে। ইৰাণ সমৰ্থন পুষ্ট, ইৰাণ মদত পুষ্ট হামাছ, হিজবুল্লাহ, হুথি, এই তিনিওটা বিদ্ৰোহী গোটক সমূলাংশে নিঃশেষ কৰাৰ বাবে যুদ্ধ পুনৰ আৰম্ভ কৰিছে ইজৰাইলে। গাজা ষ্ট্ৰীপত যিধৰণৰ যুদ্ধ চলাই আছিল সেই যুদ্ধ এতিয়া লেবাননৰ বিৰুদ্ধে চলি আছে, আৰু একে সময়তে এইবাৰ ইয়েমেনৰ বিৰুদ্ধেও চলাইছে যুদ্ধ। 2000 কিলোমিটাৰ লক্ষ্য ভেদি ইয়েমেনত হুথিৰ ঘাটিত আক্ৰমণ সানিছে ইজৰাইলে। তাৰ অন্যতম কাৰণেই হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীক টাৰ্গেট কৰি লৈছিল হুথি বিদ্ৰোহীয়ে। যোৱা 27 ছেপ্টেম্বৰত হিজবুল্লাৰ শীৰ্ষ নেতা, হিজবুল্লাৰ প্ৰধান নাছৰুল্লাক হত্যা কৰিছিল ইজৰাইলে, আৰু সেই নাছৰুল্লাৰ হত্যাৰ প্ৰতিশোধ লোৱাৰ বাবেই হুথিয়ে টাৰ্গেট কৰি লৈছিল বেঞ্জামিন নেতানিয়াহুক। কাৰণ বেঞ্জামিন নেতানিয়াহুৱে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ সভাত অংশগ্ৰহণ কৰি ইজৰাইললৈ উভতি আহিছিল, আৰু বিমানেৰে উভতি অহাৰ সময়ত প্ৰধানমন্ত্ৰীৰ বিমানক টাৰ্গেট কৰি হুথিয়ে নিক্ষেপ কৰিছিল দীৰ্ঘ দূৰত্ব ভেদি মিছাইল, বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিল। কিন্তু সৌভাগ্যৰ কথা যে বেলিষ্টিক মিছাইল ইজৰাইলৰ আকাশমাৰ্গত প্ৰৱেশ কৰিছিল। ইজৰাইলৰ আকাশসীমাত প্ৰৱেশ কৰাৰ পূৰ্বেই, 35 মিনিট পূৰ্বেই ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ বিমান অৱতৰণ কৰিছিল। 35 মিনিটৰ ব্যৱধান, আৰু সেই 35 মিনিটৰ ব্যৱধানতেই যিকোনো অঘটন হৈ গ'ল হয়। কিন্তু সৌভাগ্যৰ কথা আছিল বেঞ্জামিন নেতানিয়াহুৰ বাবে যে এই ভয়ানক আক্ৰমণ কৰাৰ পূৰ্বেই বা ইজৰাইলৰ আকাশসীমাত প্ৰৱেশ কৰাৰ 35 মিনিট পূৰ্বেই বেঞ্জামিন নেতানিয়াহুৰ বিমানে অৱতৰণ কৰিছে। ইজৰাইলৰ আকাশসীমা অতিক্ৰম কৰিছিল, কিন্তু তেনে সময়তেই 35 মিনিট পূৰ্বেই ইজৰাইলৰ বেন গুৰিয়ান বিমানবন্দৰটোৰ নাম আমি জনাইছোঁ, তেল আভিভৰ বেন গুৰিয়ান বিমানবন্দৰত অৱতৰণ কৰিছিল বেঞ্জামিন নেতানিয়াহুৰ বিমানখনে। গতিকে 35 মিনিটৰ ব্যৱধানত প্ৰাণ ৰক্ষা পৰিছে কথমপি, প্ৰাণ ৰক্ষা পৰিছে প্ৰধানমন্ত্ৰীগৰাকীৰ। কিন্তু আকাশমাৰ্গত ইজৰাইলৰ শক্তিশালী যি আইৰণ ডেম ব্যৱস্থা আছে, দীৰ্ঘ দূৰত্ব ভেদি প্ৰতিৰোধী ব্যৱস্থা আছে, প্ৰতিৰোধী ক্ষমতা আছে, আৰু সেই প্ৰতিৰোধী ক্ষমতাৰে ইতিমধ্যে আকাশমাৰ্গতে ধ্বংসস্তূপত পৰিণত কৰা হ'ল, ভূপতিত কৰি পেলোৱা হ'ল হুথিয়ে নিক্ষেপ কৰা সেই বেলিষ্টিক মিছাইল। কিন্তু তাৰ পিছত থমকি ৰোৱা নাই ইজৰাইল। প্ৰধানমন্ত্ৰীক টাৰ্গেট কৰি লোৱা হুথিক নিঃশেষ কৰাৰ বাবে ইতিমধ্যে আমি কালিও আপোনালোকক জনাইছিলোঁ 2000 কিলোমিটাৰ ভেদি হুথিৰ ঘাটিত আক্ৰমণ চলাইছে। জৰ্ডান, চৌদি আৰবৰ বিশাল ভূখণ্ড অতিক্ৰম কৰি 2000 কিলোমিটাৰ নিলগত থকা ইয়েমেনত আক্ৰমণ চলাইছে ইজৰাইল বাহিনীয়ে, IDF-এ, ইজৰাইল ডিফেন্স ফৰ্চে। স্বাভাৱিকতে প্ৰধানমন্ত্ৰীগৰাকীক টাৰ্গেট কৰি লোৱাত স্তম্ভিত হৈছে খোদ ইজৰাইল।
ইতিমধ্যে ইজৰাইলী সূত্ৰই এই কথা প্ৰকাশ কৰিছে যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীক টাৰ্গেট কৰি লোৱা হৈছে আৰু একে সময়তে ইয়েমেনত থকা হুথিৰ মূৰ্খ যি প্ৰধান আছে সেই মুখ্য নেতাই ইতিমধ্যে সংবাদ মাধ্যমতো প্ৰকাশ কৰিছে যে হুথিয়ে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীক টাৰ্গেট কৰি লৈছে এটা টেলিভিছনৰ সাক্ষাৎকাৰত হুথিৰ প্ৰধানে এই কথা উল্লেখ কৰিছে গতিকে এই ক্ষেত্ৰত যথেষ্ট সৰব হৈ পৰিছে ইজৰাইল এই কথা কেতিয়াও তেওঁলোকে প্ৰশ্ৰয় নিদিয়ে হুথিৰ নেতা আব্দুল মালিকে এটা ৰাষ্ট্ৰজোৰা টেলিভিছন চেনেলত ভাষণত কৈছে যে তেওঁলোকে বেঞ্জামিন নেতানেহুক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এই দাবী কৰিছে হুথিৰ নেতা আব্দুল মালিকে একে সময়তে ইজৰাইলেও প্ৰকাশ কৰিছে যে হুথিয়ে ইজৰাইলৰ প্ৰধানমন্ত্ৰীক ক্ষেপণাস্ত্ৰ আক্ৰমণেৰে ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰি ইজৰাইলৰ প্ৰধানমন্ত্ৰীক টাৰ্গেট কৰি লোৱাৰ কথা ইজৰাইলী সৈন্যই স্বীকাৰ কৰিছে এই কথা গতিকে স্বাভাৱিকতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ইজৰাইলে এতিয়া লেবাননৰ সমান্তৰালকৈ ইয়েমেনতো সমভাৱে আক্ৰমণ চলাব নেকি কাৰণ আক্ৰমণ ইতিমধ্যে আৰম্ভ কৰিছে আৰু একে সময়তে ডাঙৰ আপডেট লেবাননতো ইতিমধ্যে বিশাল সৈন্য ভাণ্ডাৰ সৈন্য বাহিনী প্ৰৱেশ কৰিছে স্থলপথেৰে অৰ্থাৎ পদাতিক বাহিনীয়েও এতিয়া লেবাননত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে লেবাননত চাৰখাৰ কৰি পেলাবলৈ এই মুহূৰ্তত উন্মুখ হৈ পৰিছে ইজৰাইল যুদ্ধ উন্মত্ত যেন হৈ পৰিছে বৰ্তমান ইজৰাইল আৰু সেইবাবে আকাশমাৰ্গেৰে আক্ৰমণ কৰি থমকি ৰোৱা নাই গাজা ষ্ট্ৰীপত যেনেদৰে হামাছৰ বিৰুদ্ধে স্থলপথেৰেও আক্ৰমণ চলাইছিল এইবাৰ লেবাননতো স্থলপথেৰে হিজবুল্লাৰ সম্পূৰ্ণ ঘাটি সম্পূৰ্ণ কাৰ্যালয় নিঃশেষ কৰাৰ পণ লৈছে সম্পূৰ্ণ ঘাটি উৎখাত কৰাৰ যিসমূহ বাংকাৰ আছে সম্পূৰ্ণ বাংকাৰ বা সুৰংগসমূহ সকলো ধ্বংস কৰাৰ বাবে এই মুহূৰ্তত স্থলপথেৰে সেনাই প্ৰৱেশ কৰিছে লেবানন সীমান্তৰে গতিকে এই মুহূৰ্তত আক্ৰমণ যথেষ্ট তীব্ৰতৰ হৈ উঠা পৰিলক্ষিত হৈছে আৰু একে সময়তে আমি পুনৰ জনাইছোঁ একে সময়তে মধ্যপ্ৰাচ্যৰ তিনিখনকৈ দেশত পেলেষ্টাইন লেবানন ইয়েমেনত আক্ৰমণ আৰম্ভ কৰি এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যৰে উত্তেজনা দুগুণে বৃদ্ধি কৰিছে ইজৰাইলে গতিকে লক্ষণীয় হ'ব এই যুদ্ধ আৰু কোন দিশে গতি কৰে কোনো প্ৰত্যাহ্বান কোনো ভাবুকি এই মুহূৰ্তত ৰাখিব বিচৰা নাই ইজৰাইলে ইজৰাইলৰ নিৰাপত্তাৰ বাবে হুথি হামাছ হিজবুল্লা সমুলাঞ্চে নিষেধ কৰাৰ বাবে এই বৃহৎ অভিযান আৰম্ভ কৰিছে একে সময়তে ইজৰাইলে বাৰে বাৰে কৈছে যে ইজৰাইলক জোকাই লোৱা কোনো শক্তিয়ে সাৰি নাযায় কোনো শক্তিয়ে লুকাই থাকিব নোৱাৰে যেনেদৰে বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিল মোছাদৰ মুখ্য কাৰ্যালয়লৈ তেল আভিভৰ সমীপতে থকা মোছাদৰ মুখ্য কাৰ্যালয়ত হিজবুল্লাই মিছাইল আক্ৰমণেৰে টাৰ্গেট কৰিছিল আৰু তাৰ প্ৰত্যুত্তৰত এনেদৰে থকা সৰকা কৰি পেলালে হিজবুল্লাক যেন সম্পূৰ্ণৰূপে শক্তিহীন কৰি তুলিলে মেৰুদণ্ড ভাঙি পেলালে কঁকাল ভাঙি পেলালে হিজবুল্লাৰ এজনৰ পিছত আনজন শীৰ্ষ নেতা মাত্ৰ 5 দিনত কেইবাজনো শীৰ্ষ নেতাক নিধন কৰি শক্তিহীন কৰি পেলালে কঁকাল ভাঙি পেলালে হিজবুল্লাৰ আৰু একেদৰে ইয়েমেনৰ বিদ্ৰোহী সংগঠন হুথিৰো এতিয়া সমুলাঞ্চে নিষেধ কৰাৰ পণ লৈ ইজৰাইলে আৰম্ভ কৰিছে ব্যাপক অভিযান আকাশমাৰ্গেৰে অভিযান চলাইছে 2000 কিলোমিটাৰ দূৰত্ব ভেদি এই আক্ৰমণ চলাইছে আৰু প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে বাৰে বাৰে কৈছে যে দূৰত্ব আমাৰ কাৰণে কোনো ডাঙৰ কথা নহয় পৃথিৱীৰ যি স্থানতে আক্ৰমণ কৰিব লাগে সেই স্থানতে আক্ৰমণ কৰাৰ ক্ষমতা আমাৰ আছে বুলি ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে সকীয়াই দিছে বিদ্ৰোহী এইসমূহ সংগঠনক গতিকে হামাছৰ দৰে হামাছৰ আক্ৰমণ হামাছৰ বিৰুদ্ধে লোৱা প্ৰতিশোধে এতিয়া এবছৰ সম্পূৰ্ণ কৰাৰ পথত মাৰু মাত্ৰ মাজত 6টা দিন বাকী 7 অক্টোবৰ 2023 য'ত নেকি হামাছে ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি মোছাদৰ দৰে শক্তিশালী চোৰাংচোৱাক এক প্ৰকাৰ উপলুঙা কৰি ভেঙুচালি কৰি আইৰণ ডমৰ দৰে শক্তিশালী ব্যৱস্থাক উপহাস কৰি হাজাৰ হাজাৰ ৰকেট নিক্ষেপ কৰি এক অভূতপূৰ্ব যুদ্ধৰ সূচনা কৰিছিল আৰু সেই যুদ্ধৰ মাত্ৰা দিনক দিনে বৃদ্ধি পাই গৈ আছে এবছৰ সম্পূৰ্ণ হ'বৰ হ'ল হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ আৰু একে সময়তে যুদ্ধই এতিয়া নতুন গতি লাভ কৰিছে নতুন মোৰ লৈছে এফালে লেবানন আনফালে ইয়েমেন মুঠৰ ওপৰত মধ্যপ্ৰাচ্যৰ তিনিখন দেশ পেলেষ্টাইন লেবানন আৰু ইয়েমেনত সমানে আক্ৰমণ চলাই গৈছে এতিয়া ইজৰাইলে এয়া আছিল যুদ্ধৰ শেহতীয়া আপডেট প্ৰতিটো খবৰ লৈ আহিম আপোনালোকৰ সন্মুখলৈ নমস্কাৰ।